বহুত দিনৰ অন্তত লকডাউনৰ আমি আজি মইনাপৰীয়া নাম গ'লে অভিমুখে যাত্ৰা আৰম্ভ কৰিছোঁ। হাই ফ্ৰেণ্ডছ, মই মিণ্টু ৰাজে পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল অ'চাম আছামলৈ। আজি আমি মহিমামণ্ডিত মইনাপৰীয়া নামঘৰলৈ বুলি যাত্ৰা কৰিছোঁ। মোৰ লগত আছে দামিনী বাইদেউ, দীক্ষিতা আৰু দুমইনা। গতিকে আহক আমাৰ যাত্ৰা আৰম্ভ কৰোঁ। নৃসিংহ মহাপ্ৰভুৰ শ্ৰীচৰণত সেৱা জনাই আমাৰ যাত্ৰা আৰম্ভ কৰিছোঁ। 1700 শতিকাতেই মইনাপৰীয়া নামঘৰৰ প্ৰতিষ্ঠা হৈছিল। প্ৰতিষ্ঠা কালৰে পৰা বৰ্তমান সময়লৈকে মহাপ্ৰভুৰ মহিমাৰে মণ্ডিত হৈ ভক্তসকলৰ মনোবাঞ্ছা পূৰণ কৰি আধ্যাত্মিকতাৰ প্ৰচাৰ কৰি নিতৌ শ্ৰীহৰিৰ গুণানুকীৰ্তন কৰি মইনাপৰীয়া নামঘৰৰ অক্ষয়বন্তী ধৰ্মধ্বজা উৰাই বৰ্তমানৰ প্ৰজ্বলিত হৈ আছে। তেন্তে আহক আমি সকলোৱে মিলি মইনাপৰীয়া নামঘৰ দৰ্শন কৰোঁ। লগতে যিসকল দৰ্শক আজি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ আহিছে তেওঁলোকক এটা বিশেষ অনুৰোধ, যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এই ভিডিঅ'টো আপোনালোকৰ চাই কেনে লাগিল তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেন্তে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। মেলেঙৰ লাদৈগড়ৰ কাষতেই চমৎকাৰী মহিমাৰে মণ্ডিত হৈ এতিয়াও জিলিকি আছে মইনাপৰীয়া নামঘৰ, য'ত নিতৌ অগণন ভক্তৰ আগমন ঘটে আৰু সকলোৱে নৃসিংহ মহাপ্ৰভুৰ আশীষে ধন্য হৈ তেওঁৰ গুণানুকীৰ্তন প্ৰচাৰ কৰি আছে। মন্দিত মইনাপৰীয়া নামঘৰ প্ৰণাম মনলৈ আনিলা তুমি ভকতিৰ জোৱাৰ। হৰি নাম শ্ৰৱণ কীৰ্তন একমাত্ৰ বৰ ভাল, এয়াই মইনাপৰীয়া নামঘৰ, এয়াই মইনাপৰীয়া
কাতে প্ৰতিষ্ঠা হৈ আছা ৰাইখোটা ধৰ্ম নৃসিংহ মুৰাৰী ভাওনাৰ মাজেৰে দিছা ভক্তিৰ গুণজ্ঞান হৰি নাম শ্ৰৱণ কীৰ্তন একমাত্ৰ বৰ ঘৰ এয়াই মইনা পৰিয়া নামঘৰ এয়াই মইনা পৰিয়া নামঘৰ নদীৰ দুয়ো কাষৰ পাছ ভেটি বৰদান ভলুকা গুৰিয়া কমাৰ নেওগ বৰকুচুমৰ আছাৰ বৰকুচুমৰ আছাৰ হাজাৰ জনৰ মনৰ সপোন পূৰণ হৈ আহিয়াত বাৰ মাহে শুনি পাবা হৰিৰ গুণগান হৰিৰ গুণগান মহিমা মণ্ডিত মইনা পৰিয়া নামঘৰ প্ৰণাম তোমাৰ শত জনৰ মনলৈ আনিলা তুমি ভকতি দুৱাৰ ঐ সেউজ ভূমি মেলেঙৰ বুকুত আছে লাদৈ গড় তাৰ দাঁতিতে জিলিকি আছে মইনা পৰিয়া নামঘৰ চমৎকাৰী মহিমাৰে মইনা পৰিয়া নামঘৰ সেউজভূমি মেলেঙৰ বুকুত আছে লাদৈ গড় তাৰ দাঁতিতেই জিলিকি আছে মইনা পৰিয়া নামঘৰ তাৰ দাঁতিতেই জিলিকি আছে মইনা পৰিয়া নামঘৰ অতিকৈ চমৎকাৰী মহিমাৰে ভৰা শত কোটি প্ৰণাম জনাইলো আশীৰ্বাদ আশীৰ্বাদ ডেকা বুঢ়া কবে মিলি হৰি নামত হয় বিলি জাতি ভেদ উচ্চ নিচ যাই পাহৰি